नमस्कार माइनूजनी समूह दर्शक स्वागतम जानसो मैं दीपांकर कलिता और यह मुहूर्त अपना भल खबर दीबी जनप्रिय यूट्यूबार विकास छेत्री यह मुहूर्त नॉर्थ इंडिया उत्तर भारत कभार कर सम्पूर्ण रूप भ्रमण करे और भ्रमण सम्पूर्ण कर यह मुहूर्त गुवाहाटी आई उपस्थित है मोर पुलपटिया सम्प्रचार चलि और आम जी माइनूजनी विकास छेत्रीर यह समग्र जत्रकाल संगी आसमी मीडिया पार्टनार आसो और यह मुहूर्त विकास छेत्री और जिसको सहयोगी समीरण शर्मा और विकास छेत्री এই দুজন ইউটিউবার তথা জনপ্রিয় রাইডার তেওঁলোক আহি ইতিমধ্যে আহি উপস্থিত হয়েছে মাইনুজনীর কার্যালয়ত আর মই দেখাইছো এই কেখন বাইক ইতিমধ্যে সমগ্র দেশের উত্তর ভারত আসলে তেওঁলোকে কভার করে এই মুহূর্তে আহি ইয়াত উপস্থিত হয়েছে ইয়া পুনে পুনে মই দেখাইছো ভিডিও জার্নালিস্ট অজয় আছে মোর সাথে আর বিকাশ ছেত্রী যেহেতু আছে আমার মাইনুজনীর মুখ্য সম্পাদক প্রণব বড়ুয়া ডাঙরিয়া তেখেতক অভিনন্দন জানাইছো যেহেতু উত্তর ভারত অতি আসলে দুঃসাহসিকতার আসলে তেখেতে রাইড সম্পূর্ণ করেছে সমগ্র উত্তর ভারত ভ্রমণ করেছে বহুকেইখন রাজ্য ভ্রমণ করলে এই প্রচন্ড শীতের মাজতো বিকাশ আছে বিকাশ প্রথমে আপনার অভিনন্দন জ্ঞাপন করছো এটা দুঃসাহসিক সিদ্ধান্ত বলে কব লাগিব এই প্রচন্ড শীতের মাজত বহুকেইখন রাজ্য আপনি উত্তর ভারতের সকল রাজ্য আপনি ভ্রমণ করে আহিলে অভিজ্ঞতা কেনকা প্রথম তো প্রতিক্রিয়া পোন প্রথমে মাই নিউজ এনি প্রণয়দা আর আপনার সকলকে মূর তরফের বহুত বহুত বেশি ধন্যবাদ আর লগতে সকলকে নববর্ষর লগতে ভোগালী বিহুর শুভেচ্ছা জ্ঞাপন করল আর আমি এই আমার এই জার্নি নর্থ ইন্ডিয়া রাইড আমি করছো অল ইন্ডিয়া রাইডর মানে এই প্রথম আরম্ভ করেছো সিজন ওয়ান ইয়ার পিছতো আমি আরো আগলে করিম আর আমি যা মাহর ডিসেম্বর মাহর পনেরো তারিখে আমি এই যাত্রা আমি আরম্ভ করেছিলাম গুয়াহাটির পৰা আর এই আমি যাত্রা ওয়েস্ট বেঙ্গল হয়ে ইউপি তারপর হারিয়ানা দিল্লি পাঞ্জাব রাজস্থান আর এই ফেলার বহুত কীটা রাজ্য হিমাচল প্রদেশের এই ফেলেও গেছো আমি আর এইখানে গোটে আমি যাত্রা করে আহিলো একমাহ দশ দিনত এইখানে যাত্রা আমি সম্পন্ন করে আহিলো আর আমার এই যাত্রার করার আমার উদ্দেশ্য আছিল যে রোড সেফটি আমি রোড সেফটি প্রমোট করে আমি এই আমি যাত্রাটো করেছো অল ইন্ডিয়ার আর লগতে আমার অসমখন চাব লাগে এক্সপ্লোর আসাম আমার অসমখনত আহিব লাগে মানুহ ভিজিট করিব লাগে সেই উদ্দেশ্যে লৈ সেই মোটিভ লৈ আমি যাত্রা করেছো মই আর মোর বন্ধু সমীরণের সৈতে নিশ্চিতভাবে আর মানে একটা কথা কব বিচার বিকাশে যেটা প্রথম দর্শক বিকাশে যেটা যেটা যাত্রাটা আরম্ভ করেছে যেটারপা বিকাশের ডিঙিত আমি গামোচাখন দেখি আসলো গতি কেনকা লাগছে বিকাশ বাহিরের রাজ্যের লোকসকলে কেনকা ধরনের মনোভাব বহুত বহুত বেশি ভাল লাগছে আর মোরও এই প্রথম এক্সপিরিয়েন্স ইয়ার আগতে মই ইমান ডাঙর এনেকা রাইড করা নাছিল এই মোর প্রথম ইমান ডাঙর একটা রাইড আর যেটা আমি যাও দিল্লিত বা পাঞ্জাবত বা হিমাচল প্রদেশত গৈ যেটা বাইকখন আমি রখাও বা ধাবাত কিবা খাবলৈ আমি যাও তেতিয়া মানুষসকলে তারে মানুষসকলে গুট খায় চাই যে এ এছ দেখা পায় গাড়ি মানে অল্প আচরিত হয় মানে ইমান ইফালে না যায় যায় যদিও ধরো হেনেকে এটা ঠান্ডা দিন আমি উইন্টার মানে এক্সট্রিম উইন্টারত গেছো কারণ ডিসেম্বরের লাস্ট আর জানুয়ারির ফার্স্ট একদম এক্সট্রিম উইন্টার হয় আর আমি ইফালে হিমাচলত বরফ বরফের মাজতো আমি রাইড করছো আর গাড়িবিলা আমার গাড়িকেন দেখাবে মানে মানুষবিলাক আচরিত হয় তারে যে বাপরে বাপ এই ঠান্ডাত এনেকে উইন্টার রাইড এটা করব আছে তাকে অসমৰপৰা ইমান দূরলৈকে পাঞ্জাবলৈ বা হিমাচল প্রদেশলৈ তার মানুষবিলাকে আমাক সকলো ঠাইতে বহুতখিনি মরম পাইছো সাপোর্ট পাইছো আর আপনাদের এইফালে মোক দেখা পাইছে এই বেজবুর হল এইটো লাভ অফ টোকেন বলি কোৱা হয় এইটো এটা মানে রাইডার সকলক এটা সন্মান দিয়া হয় গোটেই স্টেট এইটো দেখা পাইছে এটা সকলো জায়গার আছে হারিয়ানা পাঞ্জাব তারপর দিল্লি ইউপি বিহার রাজস্থান আমি যিমান কেইখন স্টেট কভার করেছো মানে তারে ডাঙর ডাঙর এইবিলাক রাইডারের গ্রুপ হয় এটা এটা আর গ্রুপের এইবিলাক টোকেন অফ লাভ হয় যেটা আমি অসমৰ পৰা যোৱা কাৰণে আমাক সন্মান জানাইছে তাতে মই সমীরণ শর্মার সত যাম তার বাবে মই বিকাশৰ বসন্তিখন এবার দেখাব বিচাৰিছো বিকাশ অকমান এফালে আহিলে মই ভাল পাম বসন্তিখনৰ বিষয়ে অলপ জানিব বিচাৰিছো তোমাৰ যিখন বসন্তি কেটিএম হয় হয় মই দেখাই দিছো তাতে মোৰ এইখন এডভেঞ্চাৰ 390 হয় কেটিএম বাইক হয় এইখন আর এইখন টুরিংৰ কাৰণে বহুত বেছি ভাল হয় আর এইফালে আপোনাক দেখা পাইছে এইটো সাইডত এইটো মোৰ হেলমেট ইয়াতে মোৰ ব্লুটুথ কানেক্ট কৰা থাকে আমি দুজন ৰাইডাৰ গৈছোঁ যে আমি দুজনে যে কমিউনিকেশ্যনটো আমাৰ অ'কে হৈ থাকে ৰাস্তাত যেন সি আগত গুচি নাযায় মই পিছত থাকি নাযায় কাৰণে আমাৰ কমিউনিকেশ্যনৰ কাৰণে এইটো আছে আৰু এইফালে ভিতৰত মাইক চাইক আছে এইফালে ধৰক এইটো আপুনি আপুনি যিহেতু বাইকখন কিনিয়ে আপুনি যাত্ৰা কৰিছিলে কিমান হাজাৰ কিলোমিটাৰ আপুনি আজি কভাৰ কৰিলে এতিয়ালৈকে মই বাইকখন কিনিয়ে গৈছোঁ আপুনি এইফালে দেখা পাইছে 8734 হৈছে এইখিনি আমি কভাৰ কৰিছোঁ বাইকখন কিনিয়ে লৈ গৈছিলোঁ মানে তাৰপিছত আৰু এইটো আপোনাৰ হেৰি মাইক হয় এইটো এইপিনে আমি কাণে হেৰি কৰি থাকিবৰ কাৰণে আৰু ধৰা হেলমেট থাকে আর এটা মোৰ বাইকখন অলপমান মই দেখাই দিওঁ মানে টুরিং টুরিংৰ কাৰণে আৰু আপোনাৰ এইটো সবতকৈ ইম্পৰ্টেণ্ট এইটো ফগ লাইট কাৰণ আমি বহুত ঠাইত এনেকুৱা হৈছে আমি ৰাস্তা দেখা নাপাওঁ মানে অকণমান মানে 100 মিটাৰ 50 মিটাৰ আমি ৰাস্তা দেখা নাপাওঁ সেইটো কাৰণে এই ফগ লাইট মই লগাইছিলোঁ আৰু লগতে এইটো ক্ৰেছ গাৰ্ড যাতে মোৰ পৰিলে মোৰ বেগত কেমেৰা চেমেৰা বা এনেকুৱা ধৰণৰ বিভিন্ন ইম্পৰ্টেণ্ট বস্তু আছে পৰিলে যেন মোৰ বাইকখন একো নহয় সেইকাৰণে মই ক্ৰেছ গাৰ্ড এইবিলাক লগাইছোঁ আৰু লগতে আপোনালোকে যদি পিছফালে আহে মোৰ দেখা পাইছে গোটেই মোৰ
যিমান ইমান এমাহ এমাহ দহ দিনৰ ৰাইড, সেইটো কাৰণে যথেষ্ট পৰিমাণৰ গৰম কাপোৰো লাগে আৰু লগতে বিভিন্ন ধৰণৰ আৰু বস্তু লাগে। সেইটো কাৰণে মই এইটো চেডেলছ বেগ লগাইছোঁ, লগতে চেডেলছ ষ্টে বুলি কয় ভিতৰৰ পিনে আছে, এইটো চেডেলছ ষ্টে লগাইছোঁ। তাৰপিছত এইফালে ৰেক বুলি কয় এক্সট্ৰা, এইটো লগাব এইটো হেৰি কৰিব পাৰি মানে এক্সট্ৰা বস্তু লগাবৰ কাৰণে, এইটো এটা টপ বক্সো লগাব পাৰি। মই গিফ্টটো লগাই অনা হৈছে গিফ্ট, সেইটো মোৰ ৰাস্তাত আমাক সকলোৱে দিছে, আমি অসম বৰ্ডাৰ পোৱাৰ লগে লগে সকলোৱে গিফ্ট গামোচাৰে আমাক আদৰণি জনাইছে কোকৰাঝাৰৰ পৰা একদম গুৱাহাটীলৈ। আৰু সেইখিনি আৰু বহুত কিবা কিবি কাম কৰিছে বোলে জিপিএছৰ লগত এইফালে লগাইছোঁ, তাৰ এইটো বতাহ নাহিব কিন্তু উইণ্ডশ্বিল এক্সট্ৰা মই হেৰি কৰিছোঁ, এইটো উইণ্ডশ্বিল আছে এইটো যাতে বতাহটো মোৰ হেৰিত নাহে। মোৰ যেন ইমানটো ৰাইড কৰিছোঁ যে কমফৰ্টেবলটো দৰকাৰী বস্তু। আৰু এইফালে ছিটৰ এইটো এইফালে দেখাব পাৰি, এইটো এয়াৰ বেগ এইটো লগাইছোঁ। গোটেইখিনি বাইকটো মই এটা টুৰিং পাৰপাছত মানে নিজে তৈয়াৰী কৰি লৈছোঁ বাইকখন, যাতে একো প্ৰব্লেম নহয় ৰাইডটো। কাৰোবাৰ পৰা অনুপ্ৰেৰণা লাভ কৰা হৈছিল নেকি? অনুপ্ৰেৰণা মোৰ মানে আগৰ পৰা এইবিলাক মোৰ হবিয়ে হয়, মোৰ ৰাইড কৰা হবি হয়। তাৰপিছত মুম্বাইকাৰ নিখিল বুলি এজন বহুত ডাঙৰ ইউটিউবাৰ হয় আৰু ৰাইডাৰ হয় ইণ্ডিয়াৰ বহুত ডাঙৰ, তেখেতৰ পৰা মই অনুকৰণ কৰি এই হেৰি কৰিছোঁ। হয় নিশ্চিতভাৱে বিকাশৰ মন্তব্য আমি আপোনালোকক শুনাইছোঁ এই মুহূৰ্তত। হয় আমাৰ মুখ্য সম্পাদক ডাঙৰীয়া কিবা কব, মই এটা কথা কৈ ল'ব খুজিছোঁ যে আমাৰ অসমৰ পৰা এনেকুৱা বাইক এক্সপিডিশ্যন পূৰ্বতে হৈছে, কেইবাটাও হৈছে, বহুতবিলাক হৈছে, আমি বহুত বাইক ৰাইডাৰ্ছে গৈছে, কিন্তু একেলগে 8,700 কিলোমিটাৰ অতিক্ৰম কৰা কিন্তু মই পোৱা নাই। আৰু বিশেষকৈ এতিয়া সমগ্ৰ উত্তৰ ভাৰতত প্ৰচণ্ড শীত প্ৰবাহ, প্ৰচণ্ড শীত প্ৰবাহ আছে, তাৰ মাজত আহিছে, মই সেইটোকে জানিব খুজিছোঁ যে ইমান ঠাণ্ডা অসুবিধা হোৱা নাছিলে বিকাশৰ? ঠাণ্ডা ঠাণ্ডা বহুত ঠাণ্ডা পাইছোঁ আমি, আৰু এনেকুৱা বহুত মানে আমি এনেকুৱা হৈ গৈছে ৰাস্তা দেখা নাপায় কুঁৱলি, এইফালে হিমাচল প্ৰদেশৰ ফালে পান আমি ইউপি পাৰ হোৱাৰ পিছত বহুত বেছি ঠাণ্ডা পাইছোঁ, পাঞ্জাব হওক বা এইফালে হিমাচল প্ৰদেশ বহুত বেছি ঠাণ্ডা পাইছোঁ। ঠাণ্ডাৰ কাৰণে বাচিবৰ বাবে এইফালে প্ৰথমটো হ'ল এই জেকেটটো, এইটো ৰাইডিং জেকেট হয়, এইটো যাতে মই কেতিয়াবা ভগৱানে একো বাচি ভালে ভালে আহিছোঁ, একো পৰিলে যেন একো নহয় এইবিলাক, মই গ্ল'ভছ ভালকৈ লগাইছোঁ, এইটো মোৰ ৰাইডিং জেকেট, ৰাইডিং গাৰ্ড আছে আৰু পিছফালে গাৰ্ড আছে, গোটেই মই ৰাইডিং গিয়াৰ পিন্ধি ভালকৈ বাইক চলাইছোঁ। আৰু এইটো মোৰ ৰাইডিং পেনো আছে, এতিয়া মই এইটো নিগাৰ্ড লগাইছোঁ, এল্বো গাৰ্ড লগাইছোঁ, আৰু মোৰ হেৰিও আছে ৰাইডিং পেনো আছে, পেনটো মই এতিয়া খুলি থৈছোঁ। আৰু আপোনাৰ শ্বু, ৰাইডিং শ্বু লগাইছোঁ। তাৰপিছত আৰু ঠাণ্ডাৰ পৰা বাচিবৰ বাবে এইটো আপুনি দেখা পাইছে, এইটো জেকেটৰ ভিতৰত থাৰ্মল, এইটো বতাহটো যেন ভিতৰত নাযায়, আৰু ভিতৰত আৰু মই থাৰ্মল লগাইছোঁ যেন একো, আৰু একমাহ দহ দিন আমি ঠাণ্ডাত ৰাইড কৰিছোঁ, ভগৱানৰ কৃপাত একো বেমাৰ আজাৰ হোৱা নাই, ভালে ভালে ঘূৰিছোঁ। মই জনাত কিন্তু বহুত বহুত ঠাইত মন্ত্ৰী বিধায়কো এই দলটোক আদৰণি জনাইছে, বিভিন্ন ঠাইত উত্তৰ প্ৰদেশত হৈছে এনেকুৱা ঘটনা, ৰাজস্থান হৈছে, কি কি ক'ত ক'ত বিধায়ক ক'ত ক'ত আহিছিলে বিভিন্ন ঠাইত, বিভিন্ন বিভিন্ন ঠাইত আমি বিভিন্ন ৰাজ্যত বহুত তাতে ডাঙৰ ডাঙৰ মানুহে আমাক আদৰণি জনাইছে। আৰু লগতে আমি মথুৰাত ইউপিত মথুৰাত আমি উত্তৰ প্ৰদেশৰ মথুৰাত তাৰে MLA পূৰণ প্ৰকাশজী, তেওঁ আমাক স্পেচিয়েলি আহি ধুনীয়াকৈ ইনভাইট কৰিছে, তেওঁ ধুনীয়াকৈ আমাক তাৰে তাৰে গামোচা, ট্ৰেডিশ্যনেল গামোচা দি ৰাধে ৰাধে লেখা থাকে, সেইটো আমাক দি আমাক আদৰণি জনাইছে ইউপি মথুৰাত। আৰু বহুত বেছি ভাল লাগিছে কাৰণ অসমৰ পৰা গৈ ইমানখিনি বাহিৰত সন্মান পোৱাটো এটা বহুত ডাঙৰ কথা হয়, সেইটো আমি এইখিনি পাইছোঁ, তাৰ বাবে বহুত বহুত বেছি ধন্যবাদ। লগতে আৰু এটা ফৰ্মেছি দীপাংকৰ, মাজতে আমি বিকাশৰ লগত যোগাযোগ কৰি আছিলোঁ, হঠাৎ বিকাশৰ সৈতে যোগাযোগ বন্ধ হৈ গ'ল, পাছত ক'বলৈ যে বিকাশৰ মোবাইলটো হেৰালে, কি হৈছিলে? হয় সেইটো আপোনাৰ হৈছে, আমি মানালী যেতিয়া আছিলোঁ তেতিয়া মোৰ দুটা মোবাইল আৰু সেইটো মোবাইলটোত বহুত মোৰ ফটো ইম্পৰ্টেণ্ট নম্বৰবিলাক চব তাতে আছিলে, আমি তাতে মোবাইলটো মই হেৰালোঁ মানালীত, এইটো পিছত পোৱা নহ'ল আৰু মোবাইলটো। আৰু ক'ত ক'ত গ'লা, কোন কোন ঠাইত, ঠাইত মানে গুৱাহাটী পৰা আৰম্ভ কৰি? হয় আমি, হয় আমি মানে কি হয় আমি ৰাইডটো কৰিছোঁহি, ৰাইড কৰাৰ লগে আমি ঠাই এক্সপ্ল'ৰো কৰিছোঁ, মানে ৰাইড কৰিছোঁহি যিমান আমি ৰাইড কৰিছোঁ তাৰ লগত এক্সপ্ল'ৰ কৰিছোঁ, যেনেকৈ বিহাৰত পাটনাত আমি ঘূৰিছোঁ, পাটনাৰ বিহাৰৰ কেপিটেল, তাৰপিছত তাৰে আমি বিভিন্ন ঠাই ঘূৰিবলৈ চেষ্টা কৰিছোঁ, ইউপিত বহুত চাব লগা আছে, আপুনি ৰাম মন্দিৰৰ পৰা ষ্টাৰ্ট কৰি ৰাম মন্দিৰ, তাজমহল আছে আগ্ৰাত, তাৰপিছত মথুৰা, বৃন্দাবন, ৰামৰ জন্ম, এই বহুতখিনি আমি এক্সপ্ল'ৰ কৰিব চেষ্টা কৰিছোঁ, বোলে পাঞ্জাৱত গৈছোঁ, পাঞ্জাবত আমি ৱাগা বৰ্ডাৰ, ইণ্ডিয়া পাকিস্তান বৰ্ডাৰ, গল্ডেন টেম্পল, জয়পুৰত আপোনাৰ বহুতখিনি চাব লগা আছে, ৰাজস্থানত, হিমাচল প্ৰদেশৰ মানালী, সেনেকৈ আৰু আমি বহুত ঠাই আমি ঘূৰিছোঁ, মানে এক্সপ্ল'ৰ কৰিছোঁ, ৰাইডত এক্সপ্ল'ৰ। চব জেগাতে বহুত বহুত বেছি আদৰণি জনাইছে আমাক, তাৰে যিবিলাক লোকেল বাইকাৰ, লোকেল যিবিলাক গ্ৰুপ থাকে সেইবোৰক আমাৰ, আৰু এইখিনি কৰাত উজ্জ্বল দা, উজ্জ্বল বৰা আছে, উজ্জ্বল বৰাৰ দ্বাৰাই মোক বহুতখিনি সহায় কৰিছে, যেন য'তে যাওঁ তাৰে লোকেলছ ৰাইডাৰ্ছবিলাকে যেন ছাপৰ্ট কৰে, কাৰণ উইডাউট ছাপৰ্ট অলপ প্ৰব্লেম হয়, কাৰণ আমি ইমান ৰাতি কেতিয়াবা ৰাইড কৰা হয়, কেতিয়াবা দিনত, আৰু চব ঠাইৰ মানুহ বেলেগ বেলেগ ধৰণৰ থাকে, চবৰে হেৰি মনটো বেলেগ বেলেগ থাকে, সেইকাৰণে আমাক তাৰে লোকেল মানুহ পালে মানে বহুত ছাপৰ্ট হয়, সেইখিনি আমাৰ উজ্জ্বল দাই আমাক সহায় কৰিছে। ভোগালী বিহু পাৰ হৈ গ'ল, ভোগালী বিহু জলপান খাবলৈ পোৱা নহ'ল, কেনেকুৱা? হয় বহুত বহুত বেছি বেয়া লাগিছে, কাৰণ নিউ ইয়াৰ টাইমতো ঘৰৰ মানুহৰ লগত বা বন্ধু বান্ধৱীৰ লগত নাছিলোঁ, আমি পাঞ্জাৱত আছিলোঁ, আৰু বিহুৰ টাইমতো আমি বাহিৰত আছিলোঁ, বহুত দুখ লাগিছে, কাৰণ বিহুটো প্ৰত্যেকবাৰে আমি ভেলাঘৰ জ্বলাই ধুনীয়াকৈ আমি উদযাপন কৰোঁ ইয়াতে, কিন্তু এবাৰ পালন কৰা নহ'ল, কিন্তু যোৱাকালি আহি আমি কোকৰাঝাৰত আমাক তাতে দাদা এজনে ধুনীয়াকৈ আমাক হেৰি কৰি
করলে আর পিঠা জলপান খালে ধুনিয়া আমার বিহুর গোটেখিনি দিলে আর এই মুহূর্ত মূর সহ আছে বিকাশ চেত্রীর আন এজন সঙ্গী সমীরণ শর্মা মানে অকান জানি চেষ্টা করি একটা দীঘলীয় যাত্রা যথেষ্ট হাজার কিলোমিটার যথেষ্ট প্রত্যাহ্বান নেওচি বতাহ বরষুণের মাজত আপনাদের করলে আজি নিজের গৃহভূমিত উপস্থিত হয়েছে প্রথম অনুভব কেনকা লাগিছে আজি প্রথম অনুভব জার্নি তো স্টার্ট হওয়া আজি ভালে কেদিন হয়ে গেল প্রায় 40 দিন হয়ে গেল আমি কব পড়ো কিন্তু প্রথম তো বেস্ট মোমেন্ট মানে সবরকে ভাল লাগা অনুভব এটাই আছে যে আমি বর্তমান ঘুরে আহি পালো নিজের জায়গা ঘুরে আহি পালো আর বাকি অনুভব বহুখিনি আছে কব লাগা কিন্তু বেস্ট মোমেন্ট এটাই আছে যে ঘুরে আহি পালো সবরকে বেস্ট মোমেন্ট হয় নিশ্চিতভাবে তেওঁলোকৰ মনৰ অনুভৱ যেটো লৈছো আন বহুকেইজন আছে মই অজয়ক অনুৰোধ জনাম বিকাশৰ বসন্তীখন আকৌবাৰ দেখুৱাবলৈ যিসকল দৰ্শক এই মুহূৰ্তত আমাৰ সৈতে সংযুক্ত হৈছে মোৰ সৈতে আন এজন সতীৰ্থ আছে মই তেওঁৰ পৰা অলপ জানিব চেষ্টা কৰিম দাদা আপোনাৰ পৰিচয়টো দিব আৰু কেনেদৰে এই গোটেই যাত্ৰাকালটোত আপোনালোকেও বিকাশৰ সংগী হৈছিলে পোনপ্ৰথমে মাই নিউজক ধন্যবাদ জনাইছোঁ ইমানখিনি ধুনীয়া এৰেঞ্জমেণ্ট কৰাৰ কাৰণে আৰু প্ৰণয়দা আপোনাকো অশেষ ধন্যবাদ মোৰ নাম এনেই উজ্জ্বল কুমাৰ বৰা আৰু মই আছিলোঁ আগতে দিল্লীত আছিলোঁ এতিয়া বৰ্তমান এতিয়া অসমত মানে গুৱাহাটীলৈকে ঘূৰি আছোঁ দিল্লীত চাকৰি কৰি আছিলোঁ আৰু মই চিনাকি কৰিলোঁ উজ্জ্বল বৰাক মই চিনাকি কৰিলোঁ উজ্জ্বল বৰা আচলতে বাইকাৰ হিচাপে প্ৰখ্যাত উজ্জ্বল বৰা থাকে দিল্লীত আৰু তেওঁ বাইক ৰাইডিং কৰি সমগ্ৰ ভাৰতবৰ্ষতে ঘূৰি ফুৰে তেওঁ সময় সুবিধা পালে বাইক লৈ ওলাই যায় গোটেই ভাৰতবৰ্ষৰ বাইকাৰসকলৰ উজ্জ্বল এটা সম্পৰ্ক আছে সৰু সুৰাকৈ আছে মই ইমান নিজকে নকওঁ আৰু আছে আৰু তাৰপিছত বিকাশে এদিন ষ্টেটাছত দিলে যে অল ইণ্ডিয়া ৰাইড ষ্টাৰ্ট কৰিবলৈ বিচাৰিছে তো মই ভাইটিক মোৰ ভাইটি আৰু মই ক'লোঁ যে ঠিক আছে তুমি এবাৰ মোৰ ঘৰলৈ আহা তাৰপিছত বিকাশে যেতিয়া আমি এটা ৰাইড ষ্টাৰ্ট কৰোঁ ৰাইড ষ্টাৰ্ট আইটেনিৰ বনায় যে ক'ত ক'ত যাব কিমান দিনৰ কাৰণে যাব কিমান দিন ষ্টে' কৰিব চ' বিকাশক ক'লোঁ যে ঠিক আছে এদিন আহা আমি বহি পেলাই এটা সৰু ডিছকাশ্যন কৰিম তাৰপিছত মোৰ ঘৰত আহিলে আহি পেলাই বহিলে বহাৰ পিছত তাৰপিছত মই ক'লোঁ যে ঠিক আছে আইটেনেৰীখন ভালে আছে আৰু অকণমান কাৰেকশ্যনখিনি কৰিব লাগে চ' এইখিনি কাৰেকশ্যনখিনি কৰি দিলোঁ তাৰপিছত মই বিকাশক ক'লোঁ যে তুমি বিকাশ আগবাঢ়ি গৈ থাকিবা যেনেকৈ ষ্টে'ত সোমাবা মোক এবাৰ ফোন কৰিবা মই তাৰ যিখিনি ৰাইডিং গ্ৰুপখিনি থাকিব বা মানে লোকেলছখিনি থাকিব মই তেওঁলোকৰ লগত তোমাৰ যোগাযোগ কৰাই দিম চ' তেনেকৈ বিকাশ ইয়াৰ পৰা প্ৰথম ৰাইড ষ্টাৰ্ট কৰিলে গুৱাহাটীৰ পৰা ৱেষ্ট বেংগল শিলিগুৰিলৈ কৰিলে শিলিগুৰিৰ পৰা পিছত পাটনা গ'ল পাটনাৰ পিছত গোৰখপুৰ গোৰখপুৰৰ পিছত আকৌ গ'ল লক্ষ্ণৌ লক্ষ্ণৌৰ পিছত আকৌ গ'ল আগ্ৰা আগ্ৰাৰ পিছত আকৌ মথুৰা মথুৰাৰ পিছত আকৌ দিল্লী ফৰিদাবাদ তাৰপৰা আকৌ পঞ্জাৱ মানে যথেষ্ট মানে কৰি মানে ঘূৰি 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 গৈ কষ্ট তেওঁলোকে কৰিছে গোটেই ক্ৰেডিটখিনি তেওঁলোকৰ মই একো নকওঁ মই মাত্ৰ জাষ্ট এটা মিডিয়াম হিচাপে মই তেওঁলোকক সেইখিনি হেল্প কৰি দিছোঁ যিহেতু ময়ো আগতে ৰাইডিং কৰি ভাল পাওঁ নতুন জেগা এক্সপ্ল'ৰ কৰি ভাল পাওঁ মানুহ লগ চিনাকি হৈ লগ পাওঁ চ' সেইটো কাৰণে মই এটা সুযোগ এটা মোৰ যিমানখিনি চিনাকি আছিলে যিখিনি পাৰিলোঁ বিকাশ আৰু সমীৰণক দুয়োকে কৰিলোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ বিকাশৰ ওচৰত মই পুনৰ আহিছোঁ বিকাশ এনেকুৱা এটা দীঘলীয়া যাত্ৰা যথেষ্ট স্বাস্থ্যৰ কথাটো যথেষ্ট মন কৰিব লাগিব কেনেকৈ তুমি ষ্টেমিনা নিজৰ মেইনটেইন কৰি আহিছোঁ হয় এইটো খোৱা লোৱাটো ভালকৈ খাইছোঁ আৰু বেছি জাংক ফুড খোৱা নাই বাহিৰৰ যিটি জাংক ফুড খোৱা নাই য'ত আৰু য'তে গৈছোঁ আমি মানে তাৰে ট্ৰেডিশ্যনেল ফুডবিলাক আমি খাবলৈ চেষ্টা কৰিছোঁ যেনেকৈ বিহাৰত লিটি চোখা খাবলৈ চেষ্টা কৰিছোঁ তাৰে ট্ৰেডিশ্যনেল বস্তুবিলাক খাইছোঁ আৰু জাংক ফুড বেছি খোৱা নাই আৰু ড্ৰাই ফ্ৰুটছ আমি কেৰি কৰোঁ ফল মূল আমি লগত কেৰি কৰি যাওঁ ড্ৰাই ফ্ৰুটছ খাওঁ তাৰপিছত হেল্ডি হেল্ডি বস্তুবিলাক খাইছোঁ যাতে আমাৰ একো বেমাৰ আজাৰ নহয় আৰু আমি আৰু এটা ইম্পৰ্টেণ্ট কথা কৈ দিওঁ আমি যিহেতু এই জাৰ্ণিটোত ঠাণ্ডা গৰম পাই আছোঁ আমি সেইকাৰণে একেলগে ঠাণ্ডাত গুচি যোৱা নাই মানালীলৈকে আমি ডাইৰেক্ট যোৱা নাই আমি সেইকাৰণে ৰখি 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 গৈছোঁ যাতে আমাৰ বডিটো টেম্পাৰেচাৰটো এবজৰ্ব কৰে আমি সেইকাৰণে ধৰক ইয়াৰ পৰা ওলাই গৈছোঁ আমি বিহাৰত দুদিন আছোঁ বিহাৰৰ পৰা আকৌ নেক্সট ষ্টেটত গৈ আমি দুদিন আছোঁ যাতে আমাৰ সেইখিনি ঠাইৰ বতৰটোৰ লগত আমাৰ ৱেডাৰটোৰ লগত আমাৰ বডিটো এডজাষ্টমেণ্ট হয় সেই হিচাপত আমি মেইনটেইন কৰি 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 একদম টিল দি এণ্ড আমি চলাং ভেলীলৈ গৈছিলোঁ হিমাচল প্ৰদেশ ইণ্টাৰষ্টেট বৰ্ডাৰত পুলিচে আগুচিছিলে কোন কোনখিনি ঠাইত যেতিয়া বৰ্ডাৰ ক্ৰছ কৰা হয় এখন ষ্টেটৰ পৰা আন এখন ষ্টেটলৈ পুলিচে এনেই ৰখাই সোধে নাই হয় ৰখাই সোধে আৰু গাড়ী নম্বৰটো চাই খাই আচৰিত হয় বাপৰে অসমৰ পৰা আহিছে এনেকুৱা আচৰিত হয় আৰু ক'তো সেনেকুৱা ডাঙৰ একো চেকিনত সেনেকৈ ৰখোৱা নাই মানে এনেই ৰাইডাৰসকলক মানে বাহিৰত বহুত বেছি সন্মান দিয়া হয় আমাৰ অসমৰ লগতে বাহিৰতো সন্মানটো বহুত দিয়া হয় মানে ৰাইডাৰসকলক কাৰণ জানে দিনটো ৰাতিৰ পৰা ৰাইড কৰি কৰি আহিছে বেকাৰ ৰখাই সিহঁতক ইমান প্ৰব্লেম দিছে আৰু জানে ইমানখিনি আমি গিয়াৰ লগাই কিনে ঘূৰি আছোঁ সিহঁতৰ লগত লাইচেঞ্চ বা আৰ চি থাকিবই এনে উদাৰ আৰ চি বা লাইচেঞ্চ সিহঁতে নাযায় হা মই এটা কথা সুধিব খুজিছোঁ বিকাশ যে এনেকুৱা যেতিয়া জাৰ্ণি হয় এইফালে এইখন এইখন বাইকো দেখাবলৈ মই খালি বিকাশ কি জানিব এই কথা বিচাৰিছোঁ যে ইমানটো জাৰ্ণি এনেকুৱা এনেকুৱা লম্বা যেতিয়া দীঘলীয়া এক্সপিডিশ্যন যোৱা হয় বহু সময়ত কোনোবা বাইকৰ বহুত ধৰণৰ ঘটনা হয় বাইকৰ পৰা পৰিবলগীয়া হয় কেতিয়াবা বাইকৰ পৰা এক্সিডেণ্ট হয় কিবা এনেই অঘটন বহুতবাৰ হৈছে চলাং ভেলীততো মোৰ 5 বাৰ বাইক পৰিছে মানে তাতে কি হয় বৰফত বাইক চলোৱাটো বহুত এটা ৰিস্ক তাতে যিমান দামী কোম্পানী হওক বাইক তাতে যিমান দামী গাড়ী হওক
যিমান লাখটকীয়া বাইক হোক যিমান এ বি এস হোক তাতে কাম নকৰে কাৰণ এইটো ব্লেক আইচ থাকে মানে যেতিয়া বৰফৰ মাজত যিটো ব্লেক আইচ থাকে তাতে ব্লেক মাৰিলেও গাড়ী নৰখে মানে পিছলি পিছলি গৈ থাকিব সেনেকৈ কৰোঁতে মোৰ বাইকখন পাঁচবাৰমান পৰিছে আৰু দুবাৰমান খুন্দাও লাগিছে বেলেগ গাড়ীত কাৰণ ব্ৰেক কাম নকৰে আৰু লগতে আমি বহুত এনেকুৱা হৈছে ৰাস্তাত আৰু এবাৰ এনেকুৱা হৈছে মই গৈ আছোঁ বাইকখন ৰখাব খোজোতে পৰি গ'ল আর রাতে আপনার 8:30 আমি হোটেল পাব আর সো পড়ি যাওয়ার পিছত এইখান বাইক মানে পড়ি যাওয়ার পিছত কমসে কম 4 জন মানুষ লাগে মানে উঠাওতে তে পড়ি যাওয়ার পিছত মই মানে এটা মানুষ রাস্তার অন্ধার রাস্তা হাইওয়ে মানুষ না পায় হি মুটকে বহুত আগত গুছি গল তারপর উসর মানুষ আহি কিনে অলমান সহায় করিলে রাতে গাড়ি দি গৈছিলে আহি কিনে সহায় করি উঠাই দিলে এটা ভাল লাগে যে বাহিরত গৈ এনেকুৱা রাতে সহায় পালে বহুত বেশি ভাল লাগে রাতে হেৰি হৈছে না বহুত ঠাইত রাতে হোটেল পোৱাত সুবিধা এনেকুৱা নহৈছিল কিবা মই এদিন দেখিছিলোঁ কিবা রাতে যে হোটেলত নক কৰি আছে হোটেল খোলা নাই রাতে 12টা বজাত কিমান কৈছিল বহুত ঠাইত এনেকুৱা হৈছে আমাৰ রাতে অলপ যাওঁতে প্ৰবলেম কাৰণ আমি যিটো হিচাপত ভাবি যাওঁ ধৰক আজি আমি পাঞ্জাব যাই পাব লাগে বা অমৃতসৰ গৈ পাব লাগে আমি গৈ থাকোঁ আৰু আমি হেৰি হৈছে প্ৰটেষ্ট পাইছোঁ কিষাণ প্ৰটেষ্ট পাইছোঁ পাঞ্জাবৰ হাৰি সিংগু বৰ্ডাৰ পাঞ্জাব আর হারিয়ানার বর্ডারত আমি প্রটেস্ট পাইছো কিন্তু আমাক একো দিগদারি দিয়া নাই উল্টা আমাক মানে বাইকখন দেখা পায় আমাক এপ্রিসিয়েট করেছে আর লগতে হিহতর প্রবলেম খিনি আমার লগত শেয়ার করেছে আমি হেই করেছো আর ঠিক আছে এটা যেটো নর্থ ইন্ডিয়া কভার হয়ে গেল এটা বাকি আর বহু কিটা তোমার নিশ্চয় আর জার্নি আর পিছন হবো কেন তোমার পরিকল্পনা কি আছে এটু মানে মই এটা প্রথম অভিজ্ঞতা হয় ইমান ডাঙর এটা রাইড আর এই অভিজ্ঞতা এই রাইডটোর পৰা মই বহুত বস্তু শিকিছো কেনেকে রাইড করিব লাগে ধৈর্য শক্তি তো বহুত বেশি দরকার রাইড করতে কারণ এ ঠাইত বহি একমা বাইক চলা সেম পজিশনত বহি সেম রাস্তা তো গোটে একে ইন্ডিয়ার তে এনেকে বহি বহি গৈ থাকাটো এটা এক্সপিরিয়েন্স আর ধৈর্য লাগিব আর এই রাইডটোর পৰা মই বহুত বস্তু এক্সপিরিয়েন্স করেছো আর ধৈর্য শক্তি ভরাইছো নিজের আর আগলৈ প্রণদাহতে বহুতখিনি সাপোর্ট করেছে আর এই রাইডটোত আমাক কেনেকে যাম কি করিম বহুতখিনি উৎসাহ দিছে আর আগলৈ উৎসাহ দিব বলে আশা থাকে আর লগতে আমি ইয়ার পিছত আর ডাঙর ডাঙর প্ল্যান করিম মোক খালি এটা কথা জানিব মন গৈ আছে বিকাশ ছেত্ৰী ইউটিউবাৰ হিচাপে প্ৰখ্যাত অসমৰ এজন অন্যতম জনপ্ৰিয় ইউটিউবাৰ তেওঁ বিশেষকৈ ট্ৰেভেলিং ফুড এইবিলাক লৈ কৰে আৰু তেওঁৰ চেনেলটো হ'ল আই লাভ ট্ৰেভেল এণ্ড ফুড আৰু তেওঁৰ বাণীটো হ'ল নেক্সট লেভেল গতিকে নেক্সট লেভেললৈ এইটো হয়তো যাব তেওঁলোকে বিকাশে কিন্তু বিকাশে কিমান ইউটিউবাৰ হিচাপে কিমানটা মানে ভিডিঅ' আপলোড হৈছে এইবাৰ কাৰণ বিকাশে ভিডিঅ' বহুত মোৰ 300+ ভিডিঅ' আপলোড হৈছে আৰু এতিয়া ৰাইডৰ ভিডিঅ' কিমান ৰাইডৰ এতিয়ালৈকে মই 19-20টা ভিডিঅ' আপলোড কৰিলোঁ বর্তমানে 20টা এপিসোড এপিসোড হিসাবে দিছো যাতে মানুষ কিছু যদি জার্নিটা চাব ভাল পায় কিছু জার্নি ভিডিও চায় যে আমি গুয়াহাটির পর স্টার্ট করি এটা যোল গৈ পাইছো এপিসোড হিসাবে দিছো মানে এপিসোড 1 এপিসোড 2 ইতালকে মানে 20টা এপিসোড আপলোড করেছো তার মানে হোটেলের ভিতর তো এনে থাকা নহয় ভিডিও এডিটিং হয় না হোটেল আর একটা কথা মই কই দিও যে এটু মানে কষ্ট হওয়ার কারণে কইছো নরমাল যে হল ধরক রাইডার আছে হেতে ধরক রাইড করে সকল রাইডারকে মই সম্মান করো আমার মানে কি হয় আমি রাইডটো করুই দিনটো আমি রাইড করুই আকৌ ৰাতি গৈ কিনে মানে আমি কি হ'ল দিনটো আমি ৰাইড কৰাৰ লগত ভিডিঅ' কৰোঁ দিনটো ক'ত ক'ত কি দেখিলোঁ আমাৰ এক্সপিৰিয়েঞ্চখিনি যে কোনটো ৰাস্তা কেনেকুৱা যেনেকৈ আমি এক্সপ্ৰেছৱেত গৈছিলোঁ এক্সপ্ৰেছৱেত বাইক চলোৱা এটা বহুত ডাঙৰ অভিজ্ঞতা তাতে বাইকৰো টোল দিব লাগে 1 কিলোমিটাৰত 1 টকাকৈ দিব লাগে আমি 500 কিলোমিটাৰ আমি 500 টকা দিব লগা হৈছে মানে এক্সপ্ৰেছৱেত সেইটো ৰাস্তাটো বহুত ডাঙৰ ৰাস্তা সেনেকুৱা ৰাস্তা তেল ডিপু নাই 100 কিলোমিটাৰ মূৰে মূৰে তেল ডিপু পায় তো সেইবিলাক বহুত এক্সপিৰিয়েঞ্চ হৈছে আৰু লগতে বাইক চলাই কিনে এইটো মই ঠিক এইটো পইণ্টত আপোনাৰ কৈ দিওঁ আৰু মানে কি হয় যেতিয়া পেটটোৰ পৰা ফুল কৰি লওঁ ৰাতিৰ পৰা খাই কিনে ওলাই নাযায় ৰাতিপুৱা জাষ্ট আহি কিনে আমি জাষ্ট ৰখোঁ ৰাস্তাত কিবা এটা খাই লওঁ খোৱাৰ পিছত যেতিয়া পেটটো ফুল হৈ যায় সূৰ্যটো পৰা চকুত পৰে আৰু ঠাণ্ডা দিনৰ সূৰ্য অলপমান বেছি গৰম মানে হয় হেভি হয় মানে তো অলপমান টোপনিটো মানে ভাৱ আহে সেই টোপনি ভাৱ আহিলে আমি জাষ্ট বাইক নচলাওঁ চিধা ছাইডত ৰখাওঁ 2 মিনিটৰ ব্ৰেক লওঁ এঘট পানী খাওঁ হয় আৰু ধুনীয়াকৈ যাত্ৰা আৰম্ভ কৰোঁ তেতিয়া টোপনিটো ভাঙি যায় আৰু ৰিফ্ৰেছমেণ্ট এটা আহি যায় তো ধুনীয়াকৈ বাইক চলাই যাব পাৰি এইখিনি আৰু আৰু ৰাতি যিসকলে চাই আছে মানে যিসকলে বা আপকামিং যিসকলে ৰাইড কৰিম বুলি ভাবিছে বা যিসকলে বাইক চলাই ভাল পায় মানে ৰাইড কৰোঁতে সদায় খাদ্য কমকৈ খাব লাগে মানে পেট ভৰাই খাব নালাগে খাদ্য কমকৈ খাব লাগে আৰু টোপনিটো ভালকৈ ৰাতি মাৰিব লাগে সেইটো এটা ইম্পৰ্টেণ্ট বস্তু হয় মানে ৰাইড কৰিব লাগে বাইকখনৰ বিশেষত্ব কি সেইটো অলপ কৈ দিয়া বাইকখনৰ বিশেষত্ব হ'ল এইটো প্ৰথমতে এটা এডভেঞ্চাৰ বাইক হয় কেতিয়া মোৰ 390 এডভেঞ্চাৰ নামটো এডভেঞ্চাৰ এইটো মানে এডভেঞ্চাৰ কৰিবৰ কাৰণে বাইকখন হয় আৰু যথেষ্ট ওখ হয় বাইকখন আপোনালোকে বহিলে গম পাব বহুত ওখ বাইক হয় আৰু লগতে অফ ৰোড কৰিবৰ কাৰণে কিছুমান বেয়া ৰাস্তা পোৱা যায় আপোনালোকে দেখা পাইছে বাইকখন বহুত বেছি ওখ বাইকখন ওখ হয় আৰু লগতে বহুত ফেচিলিটি আছে কুইক শ্বিফ্টাৰ আছে যিটো আপুনি ক্লাছ নিদিলেও গিয়াৰ চেঞ্জ কৰিব পাৰি 6টা গিয়াৰ আছে আৰু পিক আপটো ভাল হয়
লগতে আৰু বহুত আছে কিবা কিবি গিয়াৰ চেঞ্জ কৰে কুইক শিফটাৰ বুলি কোৱা হয় আপডেট টেকনলজি আৰু লগতে এইটো যোনটো মিটাৰটো আছে সেই মিটাৰটো বহুত বেছি ভাল তাতে ব্লুটুথ কানেক্ট কৰিব পাৰি ফোন আহিলে মিটাৰত দেখা পায় কমিউনিকেশ্যন এবাৰ দেখা দিব পাৰি কেনেকৈ কানেক্ট কৰে ব্লুটুথত মই হেলমেটৰ চাব বিচাৰিছোঁ কেনেকৈ কৰে হেলমেটৰ ইণ্টাৰেষ্টিং তেওঁলোকে হেলমেট লৈ লৈছে হেলমেট পিন্ধি পেলাই তেওঁলোকে ইজনে সিজনৰ কমিউনিকেট কৰি গৈছে গোটেই জাৰ্ণিটো তেওঁলোকে কমিউনিকেট কৰি গৈছে সেইটো আৰু অকণ চাব বিচাৰিছোঁ কেনেকুৱা হয় বস্তুটো গোটেই কেমেৰাত গোটেইবিলাক সংলগ্ন হৈ দেখিছে নে চব আমি ৰাইডাৰৰ লগত এজন এজন ধৰক ইউটিউবাৰো হয় ক'ব গ'লে তো ইউটিউবত ব্লগ বনাবৰ কাৰণে ইফালে এক্সট্ৰা কেমেৰা এটা লাগি এক্সট্ৰা মাইক এটা লাগি আছে ভিতৰত আৰু আমি সংযুক্ত হৈ থাকিবৰ কাৰণে কানেক্টিভিটি আমাৰ ৰাখিবৰ কাৰণে ইয়াতে এটা এক্সট্ৰা মাইক লাগি আছে দুডাল এটা মাইক লাগি আছে ভিতৰত আৰু তেনেকৈ বিকাশৰ লাগি আছে কাৰণ আগত কিবা এটা আহিলে বিকাশ কিবা এটা আহিছে বা গাড়ী এখন স্পীডত আহিছে ৰং চাইডে আহিছে ৰাস্তা বেয়া আছে স্পীড ব্ৰেকাৰ আছে গোটেইখিনি একেলগে কমিউনিকেট হৈ থাকে কাৰণ পিছফালৰজনে গম নাপায় আৰু আগৰজনে আমি একেলগে লাইন পাতি যোৱা যায়তো তো ইম্পৰ্টেণ্ট হয় তেখেতে পিছত বহুত ৰখি গ'ল মই গম পোৱা নাই তেখেতৰ কিবা এটা প্ৰব্লেম হৈ গ'ল ফোনত কৈ দিলোঁ মই ৰখি গ'লোঁ ইয়াতে কি হৈছে এনেকুৱা বা কেতিয়াবা বহুত পিছত ৰখি যায় কিবা গ্লভছ শ্লভছ ফিটিং কৰিব কাৰণে তেতিয়া কয় যে তুমি গৈ থাকা মই আহি আছোঁ গ্লভছ টাইট কৰোঁ তেতিয়া মানে কমিউনিকেশ্যনটো ধুনীয়া হৈ থাকিলে বহুত দূৰ জাৰ্ণি কৰি থাকিব পাৰি আৰু বাইক পাংচাৰ টাংচাৰ হোৱা ইমান লম্বা জাৰ্ণি পাংচাৰ ভগৱানৰ কৃপাত মই কৈ আছোঁ আৰু এইটো ক্ষেত্ৰত মই মানে এক্সপিৰিয়েঞ্চ অলপমান লৈছোঁ যিহেতু এইটো ক্ষেত্ৰত মই সেইকাৰণে আগত আগবাঢ়ি আহিলোঁ মোৰ যদি আপুনি বাইকখন চাইছে এতিয়াও আপুনি চকাটো একেবাৰে লাগি আছে মোৰ বৰ্তমান হাৱা জিৰ' আছে কিন্তু বাইকখনৰ ইমান ধুনীয়া ফেচিলিটি হয় ইমান ধুনীয়া ফেচিলিটি বিনা হাৱাত মই প্ৰায় 100 কিলোমিটাৰ আহিলোঁ বিনা হাৱাত আপুনি যদি আপুনি যদি চেক কৰে এতিয়াও আপুনি 1% হাৱা নাপায় কাৰণ একেবাৰে লাগি আছে যদি বাইকত প্ৰায় এভৰিডে বাইকত ধেমালি কৰা নহয় মানে ডাঙৰ সাহস এটা কৰিছে তেওঁলোকে এইটো আপোনালোকে ডেইলি যদি 1 ঘণ্টাও যদি আমি বাইকখন চলাওঁ কঁকালৰ বিষ মানে আৰু কি কি বিষ হয় সেইটো আৰু ক'ব নালাগে আৰু যোনে চলায় তেওঁ জানে চ' তেওঁলোকে আৰু বাকী তেওঁলোকে ডেইলি মিনিমাম মানে মই কৈছোঁ 10 ঘণ্টাটো চলায় তাৰ ওপৰঞ্চি 12 ঘণ্টা কেতিয়াবা 14 ঘণ্টা হয় মোৰ লগত যোগাযোগ থাকে ৰাতি পাটনা যেতিয়া পাইছেগৈ পাওঁতে তেওঁলোকৰ দেৰি হ'ল যিহেতু তাত মানে বহুত কুঁৱলি ধোঁৱা মানে হেৰি হৈ আছে 12টা বজাত পাইছেগৈ পাই পেলাই তাৰপিছত কৈছে যে উজ্জ্বলতা আমি পাইছোঁহি মই বোলো ইমান দেৰি হৈছেনে তোমালোকৰ বোলে কি কৰিম বোলে কুঁৱলি পৰিছে আৰু ঠাণ্ডা আৰু ইমান মানে আমাৰ অসমত সেই ঠাণ্ডাটো পোৱা নাই কিন্তু যেনেকৈ আপুনি অসমৰ পৰা বাহিৰত ওলাই যাব ঠাণ্ডাটো মানে আচৰিত ঠাণ্ডা হয় আৰু মই এইকেইটা এটা কথা সুধিব বিচাৰোঁ যিহেতু এইটো সম্পূৰ্ণ এটা এডভেঞ্চাৰ স্পৰ্টছ বুলিয়ে ক'ব পাৰি অলপ এডভেঞ্চাৰ জাৰ্ণি হয় গতিকে যথেষ্ট প্ৰত্যাহ্বান থাকে গতিকে অনাগত সময়ত আপুনি যদি বহু যুৱকক কেনেদৰে আপুনি সুযোগ দিছে এনেদৰে আপুনি নিয়া যথেষ্ট জেগা আপুনি ফুৰাইছে গতিকে এই মুহূৰ্তত আমাৰ পোনপটীয়া সম্প্ৰচাৰ যিটো চলি আছে বহুত ৰাইডাৰ অসমত তেনেকুৱা আছে বিকাশৰ দৰে যি এনেকৈ যাব বিচাৰে বাহিৰত গৈ অকণমান এনেকৈ ৰাইড কৰিব বিচাৰে আপুনি তেওঁলোকৰ বাবে কেনেকুৱা ধৰণৰ টিপছ থাকিব কেনেদৰে সাজু কৰিব নিজকে চাওক প্ৰথমতে ৰাইড যিকোনো মানুহে ৰাইড কৰিব পাৰে ৰাইড কৰিবলৈ কোনো একো মানে মানে গ্ৰেজুৱেশ্যন কৰিবলৈ দৰকাৰ নাই চবেই কৰিব পাৰিব কিন্তু কিছুমান আপুনি যেতিয়া ৰাইড কৰিব ন কৰাৰ আগতে প্লেনিং কৰিব লাগে কিছুমান ষ্ট্ৰেটেজি আছে ধৰক প্লেনিংটো হ'ল আপোনাৰ প্ৰথমতে আপোনাৰ নিজৰ ছেফটিটো চাব লাগিব আপুনি যদি নিজৰ ছেফটিটো প্ৰথমতে লয় তেতিয়াহে আপুনি আনক ছেফ ৰাখিব পাৰিব চ' সেইটো কাৰণে প্ৰথমতে প্ৰপাৰ ৰাইডিং গিয়াৰ্ছ যিখিনি হয় জেকেটৰ পৰা লৈ আপোনাৰ পেণ্টৰ পৰা লৈ বুটছৰ পৰা লৈ হেলমেট আৰু আপুনি ধৰক ক'ৰবাত অকণমানো যদি ওলাই যায় হেলমেটটো পিন্ধিব লাগে চ' এই প্ৰপাৰ ৰাইডিং গিয়াৰ্ছখিনি হেৰি কৰিব লাগে তাৰপিছত ছেকেণ্ড পৰ্যায়টো আপুনি ধৰক আপোনাৰ যিখিনি আইটেনেৰি আইটেম মানে ধৰক ক'ত ক'ত যাব কিমান দূৰ যাব প্লেনিংখিনি সেইখিনি আপুনি নোট ডাউন কৰিব লাগিব ক'ত ক'ত থাকিব আপুনি পাৰিলে অকণমান আগতে এডভান্সত মানুহখিনিৰ লগত কণ্টেক্ট কৰক যোগাযোগ কৰক যে আমি ইয়ালৈ আহি আছোঁ আৰু কিবা ব্যৱস্থা হ'ব বা হোটেল যদি আছে হোটেলত আপুনি যোগাযোগ কৰি লওক চ' ডেট আপুনি যদি ৰাতিও পাই যায়গৈ তেতিয়া আপোনাৰ একো দিগদাৰি নহয় থাৰ্ড আপোনাৰ হ'ল ধৰক আপুনি যেতিয়া এটা ৰাইড কৰিছে যদি চ'লো কৰিছে চ'লো কৰিলেতো আপুনি এটা স্পীড মেইনটেইন কৰিব যদি আপুনি গ্ৰুপত যায় গ্ৰুপত গ'লে আপুনি এটা স্পীড মেইনটেইন মানে এটা ডিষ্টেঞ্চ মেইনটেইন কৰিব লাগিব মানে ধৰক এটলিষ্ট 2 মিটাৰ বা 3 মিটাৰ আপুনি হেৰি কৰিব লাগিব কেলেকি আগৰজনে যদি ফটককৈ ব্ৰেক মাৰে আপোনাৰ পিছৰজনে আপুনি কণ্ট্ৰল কৰিব নোৱাৰিব স্পীড মেইনটেইন কৰিব লাগিব অ'ভাৰ স্পীডিং কৰিব নালাগে আৰু অ'ভাৰটেক কৰিব নালাগে চ' সেই তেনেকুৱা বহুত কথা আছে চ' সেইখিনি কথা গোটেইখিনি চালি জাৰি তাৰপিছত আপুনি নিজৰ ৰাইডটো ষ্টাৰ্ট কৰিব পাৰে কিমান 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 মেক্সিমাম স্পীড কিমান গৈছিলে আমাৰ মেক্সিমাম স্পীড আমিতো 100ৰ তলতে ৰাখিছোঁ আৰু খালি এক্সপ্ৰেছ ৱেত তাতে এক্সপ্ৰেছ ৱেত আমি এনেই নৰ্মেলি আমাৰ আমাৰ ইয়াৰে হাইৱেবিলাকত আমি স্পীড লিমিট আমি বৰ্ডবিলাকত লেখা থাকে যে গভৰ্মেণ্টৰ ফালৰ পৰা 60-40 এনেকৈ দেখা পাওঁ কিন্তু আমি এটা নতুন অভিজ্ঞতা পাইছোঁ আমি এক্সপ্ৰেছ ৱেত যেতিয়া গৈছিলোঁ তাতে স্পীড লিমিট গভৰ্মেণ্টে 100 লিখি দিছে মানে স্পীড লিমিট 100 তাতে মানে আপোনাৰ হেৰি কেমেৰা থাকে কি কয় আপোনাৰ
স্পীড কেমেরা আৰু যদি আপুনি আমাৰ হেৰিত আমি চেঞ্জাৰ আছে আৰু যদি হেৰিত কি বুলি কয় এইটো লক্ষ্ণৌত আপুনি যদি 60ৰ ওপৰত যায় ধৰি লয় মানে ৰঙা হৈ যায় আৰু পুলিচে ধৰি ল'ব আগত আপোনালোকক কিন্তু আমি এক্সপ্ৰেছ ৱে পেট্ৰলিঙৰ গাড়ী থাকে যিটো হাইৱে পেট্ৰল থাকে হাইৱে পেট্ৰলিঙৰ গাড়ী থাকে আৰু এনি টাইম থাকে এমাৰজেন্সিৰ কাৰণে থাকিব ধৰক কিবা ভগৱানৰ নকা কাৰোবাৰ যদি এক্সিডেণ্ট হয় কিবা হয় উইদিন মিনিটৰ ভিতৰত তাত আহি পেলাই গোটেই আপোনাৰ এক্সপ্ৰেছ এইটো কৈছিলোঁ মই আমি যেতিয়া লক্ষ্ণৌৰ পৰা গৈছিলোঁ তেতিয়া তাতে স্পীড লিমিট লক্ষ্ণৌত বহুত জেগাত ঠাইত মানে স্পীড লিমিট 60 থাকে যদি 60 যাও তেনেহলে 60 গলে ৰঙা হৈ যায় 50-40 চলাব লাগে চিটিৰ ভিতৰত এতিয়া আমি সেই বস্তুটো মাথাত লৈ কিনে গৈছোঁ এতিয়া এক্সপ্ৰেছ ৱেটো আমি 60 গৈছোঁ 60ত মানে ৰঙা জ্বলি গৈছে তাতে মানে 80-90-100 যাবই লাগিব মানে এক্সপ্ৰেছ ৱেট কিছু জেগাত 100 লিমিট লিখা থাকে আৰু কিছু জেগাত 120 লিখালৈকে লিমিট লিখা থাকে মই 120লৈকে লিমিট দেখা পাইছোঁ মানে তো মানে কি আৰু তাতে তিনিটা লেন থাকে এটা হয় আপোনাৰ 80 লিমিট যিটো আপোনাৰ ট্ৰাক আৰু বাছৰ কাৰণে থাকে স্পেচিয়েলি কাৰণ ডাঙৰ গাড়ী অলপ স্পীডটো কম থাকিব লাগে আৰু ছেকেণ্ড লেনটো থাকে মেক্সিমাম ডিষ্টেন্স কিমান কভাৰ কৰা মানে আশীর্বাদ করলে নিশ্চয় আমিতো আহি থাকোতে কৈছিলো মানে কি লাগা কি হয় যে সিংহৰ মুখত তেজ লগাবলৈ যে কয় সেইটো কথা হৈছে আমাৰ লগত মানে এটা মনৰ শক্তি এটা মানে ফিজিকেলিটো মই টায়াৰ্ড হৈছো কিন্তু এটা যোনটো মনৰ পৰা যোনটো শক্তি মনোবল এটা যোনটো আছে সেইটো মানে টায়াৰ্ড হোৱা নাই সেইটো ইটা মানে ষ্টাৰ্ট হৈছে মানে জাৰ্ণিটো নিশ্চিতভাৱে এটা খুব ভাল তেওঁলোকে বাৰ্তা লৈ আচলতে যাব বিচাৰিছে গোটেই তেওঁলোকৰ যিটো ৰাইডৰ অন্তৰালৰ যিটো কথা হৈছে যে ৰুট ছেফটি পথ সুৰক্ষাৰ ওপৰত তেওঁলোকে গুৰুত্ব দিছে সমান্তৰালভাৱে অসমক কেনেকৈ বাহিৰত আমি এক্সপ্ল'ৰ কৰিব পাৰোঁ অসমক কেনেকৈ বাহিৰত আমি উদ্ভাসিত কৰিব পাৰোঁ তাৰ এক প্ৰয়াস হাতত লৈ জনপ্ৰিয় ইউটিউবাৰ বিকাশ ছেত্ৰী সমীৰণ শৰ্মা আৰু অন্যান্য বহুকেইজনে আচলতে গোটেই উজ্জ্বল দা এই সকলোৱে আচলতে ঐক্যবদ্ধভাৱে এটা খুব সুপৰিকল্পিতভাৱে তেওঁলোকে গোটেই ৰাইডিংটো কৰিছিল আৰু সমগ্ৰ উত্তৰ ভাৰত তেওঁলোকে কভাৰ কৰি আজি তেওঁলোক আহি অসমত উপস্থিত হৈছে এই মুহূৰ্তত মাইনুজেনীৰ মুখ্য কাৰ্যালয়ত আহি তেওঁলোক উপস্থিত হৈছে আৰু তেওঁলোকে সমগ্ৰ যাত্ৰাকালৰ সকলো আচলতে তেওঁলোকে অভিজ্ঞতা আমাৰ আগত জনাবলৈ চেষ্টা কৰিলে আমাৰ সন্মানীয় যিসকল দৰ্শক এই মুহূৰ্তত আমাৰ পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে তেওঁলোকক ইয়াতে জনাওঁ যে ইউটিউবাৰ বিকাশ ছেত্ৰী কেৱল ইউটিউবাৰে নহয় এগৰাকী ভাল ৰাইডাৰ সেয়া তেওঁ এই গোটেই সমগ্ৰ ৰাইডিঙৰ যোগেদি তেওঁ আচলতে দেখুৱাই দিছে আৰু এই মুহূৰ্তত মই পোনপটীয়া সম্প্ৰচাৰটো দেখুৱাইছোঁ বিকাশৰ এই যি দুখন বাইক বিকাশ আৰু সমীৰণৰ যি দুখন বাইক আৰু মই দেখুৱাব বিচাৰিছোঁ যথেষ্ট তেওঁলোকে সাজু কৰিব লগা হৈছে নিজৰ বাহনকেইখন কিয়নো যথেষ্ট দীঘলীয়া এক যাত্ৰা 8000তকৈ অধিক কিলোমিটাৰ তেওঁলোকে অতিক্ৰম কৰি এই আচলতে সমগ্ৰ যি ৰাইড তেওঁলোকে সম্পূৰ্ণ কৰিছে আৰু কিবা ক'ব বিচাৰিছে শেষত মই পুনৰবাৰ শুভেচ্ছা অভিনন্দন জ্ঞাপন কৰিছোঁ তেওঁলোকে খুব সাহসী কাম এটা কৰিয়ে দুঃসাহী কাম এটা কৰিছে মই দুইজনকে সমীৰণ শৰ্মা আৰু বিকাশ দুইজনকে শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু মাই নিউজ এনি এইবাৰ আচলতে তেওঁলোকৰ এই যাত্ৰাত আমি সহযোগী আছিলোঁ তেওঁলোকৰ আমি ভিডিঅ' এখানে প্ৰচাৰ কৰিছিলোঁ আৰু পুনৰবাৰ আমি আশা কৰিছোঁ দুইজনে আকৌ এনেকুৱাকৈ ওলাব আৰু তেওঁলোকে এইটোৱে বাহাদুৰ যে ইমান দূৰ ইমান লং ডিষ্টেঞ্চ তেওঁলোকে কভাৰ কৰি আহিলে কোনো এটা অঘটন হোৱা নাই তেওঁলোকৰ খুব সুন্দৰভাৱে তেওঁলোকে ইমান দূৰ জাৰ্ণি ইমান প্ৰচণ্ড শীত প্ৰবাহ বিভিন্ন ঠাইত প্ৰতিকূল পৰিস্থিতি সকলোবিলাক অভাৰকাম কৰি তেওঁলোকে খুব সুন্দৰভাৱে ওলাই আহিছে সেইকাৰণে দুইজন প্ৰশংসা পাত্ৰ মই এটা কথা ক'ব বিচাৰিম আমাৰ প্ৰণয়দাও আগতে বহুত ৰাইড কৰিছে হেৰি হিমাচল প্ৰদেশ লাডাখো গৈছে তেওঁ অনাগত দিনত যদি এনেকুৱা ৰাইড আৰু আপোনাৰ পৰা পাওঁ নিশ্চয় বিকাশৰ সহযোগী হ'ম এইবাৰ আৰু এইকেইজন অসমীয়াৰ এই যি যাত্ৰা এই যাত্ৰাৰ আমি আপোনালোকক অভিজ্ঞতা সম্পৰ্কে জনাবলৈ চেষ্টা কৰিলোঁ সমান্তৰালভাৱে তেওঁলোকে যিখন বাহনত আচলতে যাত্ৰা কৰিছিল সেয়াও মই এই মুহূৰ্তত দেখুৱাইছোঁ এয়া মাইনুজনীৰ কাৰ্যালয়ত এখন বিকাশৰ বাহন সেইখন হৈছে সমীৰণ শৰ্মাৰ বাহন আৰু তেওঁলোকে আজি আহি সমগ্ৰ উত্তৰ ভাৰত তেওঁলোকে ভ্ৰমণ কৰি এই মুহূৰ্তত আহি গুৱাহাটীত উপস্থিত হৈছে আৰু গতিকে এটা ভাল খবৰ যে তেওঁলোকে খুব সুকলমে নিজৰ সকলো আচলতে সুৰক্ষামূলক ব্যৱস্থা গ্ৰহণ কৰি সুকলমে আহি নিজৰ স্বগৃহত উপস্থিত হৈছে বিহু খাবলৈ নাপালে বিকাশে যথেষ্ট মনটো বেয়া কৰিছে সেইটো কাৰণে যি নহওক এতিয়া আহি খুব সোনকালে ঘৰৰ পৰিয়ালৰ সৈতে বিহু খাব মা দেউতাৰ সৈতে তেওঁলোকে কটাব সময় কিন্তু যি নহওক এইকেইজন ইউটিউবাৰ আৰু এইকেইজন অসমীয়াৰ এই যি বিশেষ প্ৰয়াস ৰুট ছেফটি তথা পথ সুৰক্ষাক লৈ তেওঁলোকৰ যি প্ৰয়াস সমান্তৰালভাৱে অসমক বহিৰাজ্যত বা দেশৰ প্ৰতিটো প্ৰান্তত বাহিৰৰ লোকসকলৰ মাজত অসমক উদ্ভাসিত কৰাৰ যি তেওঁলোকৰ প্ৰয়াস ইয়াৰ নিতান্ত এক প্ৰশংসনীয় গতিকে এই মুহূৰ্তত আপোনালোকক ইমানখিনিয়ে জনালোঁ তেওঁলোকৰ মুখেৰে আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ সমগ্ৰ অভিজ্ঞতা সম্পৰ্কে অনাগত সময়ত তেওঁলোকৰ পৰিকল্পনা কেনেকুৱা ধৰণৰ হ'ব তাত কেনেধৰণৰ তেওঁলোকে অভিজ্ঞতা পালে বাহিৰৰ লোকসকলে আমাক লৈ কেনেকুৱা ধৰণৰ ভাবে সকলোখিনি তেওঁলোকে জনাবলৈ চেষ্টা কৰিলে আৰু এই মুহূৰ্তত
পোনপটীয়া সম্প্রচাৰৰ পৰা ভিডিঅ' জালিছ অজয় গুপ্তাৰ সৈতে মই দীপাংকৰ দেৱী দালিছো নমস্কাৰ জয় আয়ক।